প্রথম দুটা শব্দ মিছো আচ্ছা অসমীয়াতে কবলে সাহ কৰিছো এইকাৰণে আমি দেহ লেখা চাব দেখিছো কি সাহ দিলে আচলতে অসমীয়াত কবলে নহ'লে হয়তো মই হিন্দী বা ইংৰাজীত কলো হয় পোন প্ৰথমতে শিল্পীসকলক মই অভিনন্দন জনাইছো তেওঁলোকৰ এই কৃতিত্বৰ কাৰণে তেওঁলোকে অসমৰ নাম উজলাইছে আৰু আসাম ফিল্ম ষ্ট্ৰিমিং এছ'চিয়েশ্যনক ধন্যবাদ দিছোঁ তেওঁলোকে মোক আমন্ত্ৰণ কৰি আনিলে আপোনালোকৰ মাজত থিয় হোৱাৰ সুযোগ দিলে আছোঁ অতি গুৰুত্বপূৰ্ণ কথা যে খেলৰ আজি যিটো পৰিস্থিতি আমি পাইছোঁ আমাৰ সন্মুখত আজি এটা পৰিৱেশ পাইছোঁ এই পৰিৱেশটোৰ কাৰণে আমি ঈশ্বৰক ধন্যবাদ দিব লাগে কাৰণ খেলুৱৈসকল বৰ চেঞ্চিটিভ বৰ ইম'শ্যনেল মানুহ হয় আচলতে তেওঁলোকে খেলত মন দিয়ে যিহেতু তেওঁলোকে প্ৰত্যেকটা বস্তু জীৱনৰ স্পৰ্টিংলি ল'ব পাৰে আৰু স্পৰ্টিংলি ল'ব পাৰে কাৰণে আচলতে তেওঁলোক খুব ইম'শ্যনেল হয় আৰু তেওঁলোকে হেণ্ডেল কৰাটো বিৰাট ডাঙৰ দায়িত্ব যিটো আপোনালোকে সুন্দৰভাৱে গ্ৰহণ কৰিছে আৰু তেওঁলোকক মাতি আনি আপোনালোকে সম্বৰ্ধনা জনাইছে তেওঁলোকে এনকাৰেজ কৰিবলৈ ট্ৰাই কৰিছে চ' আই থেংক ইউ টু ইউ এজ ৱেল আৰু খেলুৱৈসকলৰ আগতে মই ধন্যবাদ জনাব বিচাৰিছোঁ পেৰেণ্টছসকলক গাৰ্জেনসকলক কাৰণ এটা টেলেণ্ট বা টেলেণ্টেড ল'ৰা ছোৱালী জন্ম হোৱাৰ আগতে টেলেণ্ট চিনি পোৱা বুজি পোৱা এপ্ৰিচিয়েট কৰা মাক দেউতাক জন্ম হোৱাটো বৰ প্ৰয়োজনীয় গতিকে আপোনালোকে বহু বুলি সময় আপোনালোকৰ বহু ব্যস্ততাৰ মাজত সময় উলিয়াই কি ধৰণে চাগে তেওঁলোকক সদায় অনুশীলনৰ বাবে লৈ যায় সেয়া মই উপলব্ধি কৰিব পাৰোঁ মই নিজৰ এগৰাকী অভিভাৱক যিহেতু গতিকে সেই কষ্টৰ আজি প্ৰতিফল হিচাপে আপোনালোকে এইটো এটা সৰু ষ্টেপ বুলি মই এইকাৰণে কৈছোঁ কাৰণ তেওঁলোকৰ জীৱনত তেওঁলোকে আৰু বহুত আগুৱাই যাবলগীয়া আছে আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম তেওঁলোক বহুত আগুৱাই যাওক আজি সময়ছোৱাত বৰ দীঘলীয়াকৈ কথা নকওঁ আমাৰ অনুষ্ঠানটো আছে ষ্ট্ৰেট ফৰৱাৰ্ড মই এতিয়া খেলুৱৈখিনিক কেইটামান কথা ক'ব বিচাৰিছোঁ মোৰ অন্তৰৰ পৰা যিহেতু মোৰো অলপমান খেলৰ ক্ষেত্ৰত অভিজ্ঞতা আছে ময়ো নেশ্যনেল লেভেলৰ জিমনাষ্ট আছিলোঁ আজি এতিয়ালৈকে মই স্পৰ্টছৰ লগত ডাইৰেক্টলি মই জড়িত হৈ আছোঁ সেইসূত্ৰে মই বুলি কৈ তোমালোকক কথা এটা ক'ব বিচাৰিছোঁ যে আজি যিটো তোমালোকে এচিভ কৰিছা দিছ ইজ নট দি আল্টিমেট গ'ল ইয়াৰ আগলৈ আৰু বহুত জগত আছে তোমালোকে এতিয়া ইণ্টাৰেষ্টিংলি যিটো পাইছা তোমালোকে সেইটোকে ধৰি ৰাখিবলৈ তোমালোকৰ কিমান কষ্ট হ'ব চাই থাকা তোমালোকে ফেচ এ লট অফ চেলেঞ্জেছ ইন লাইফ মোৰ এই 50 বছৰ বয়সলৈকে মই ৰেগুলাৰলি জিম গৈ আছোঁ এতিয়া ইটছ এ ভেৰি স্মল এফৰ্ট কিন্তু কনচিষ্টেণ্টলি জিম যাবলৈ হ'লে মই কিমান চেক্ৰিফাইচ কৰিব লাগিব মই জানো যে সদায় বিভিন্ন ধৰণৰ অসুবিধা আহে কেতিয়াবা গা অসুখ কাৰোবাৰ কেতিয়াবা ফেমিলি মানুহ ঢুকাইছে কেতিয়াবা বিয়া কেতিয়াবা অমুক কিন্তু তাৰ মাজতো কনচিষ্টেণ্টলি মই গৈ বাকী লাগিলে টোপনি অলপ স্কিপ কৰোঁ লাগিলে খোৱাটো অলপমান স্কিপ কৰোঁ কিন্তু জিমটো মই যাওঁ চ' এই কনচিষ্টেঞ্চি সেই আচনটো তোমালোকে ৰাখিব লাগিব ধৰি প্ৰথম কথা ইউ ফেচ লট অফ চেলেঞ্জেছ ইন লাইফ দ্বিতীয় কথা হৈছে আজি তোমালোকৰ যিটো বয়স সেই বয়সত তোমালোকৰ হৰ্মনেল লেভেল তোমাৰ যোন তোমালোকে যিধৰণে পুষ্ট কৰি আছে তোমালোকে যি খাইছা যেনেকৈ খাইছা কিন্তু বডিত সুন্দৰভাৱে ব্যৱহাৰ হৈছে তোমালোকে প্ৰেক্টিছ কৰিছা তাৰ ৰিজাল্ট পাবা কিন্তু লাহে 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 এজ ই গ্ৰ' অল্ডাৰ তোমালোকে ডায়েটটোৰ ওপৰত চকু দিব লাগিব টেক কেয়াৰ অফ দ্য ডায়েট গতিকে মোক যদি আজিৰ দিনত কোনোবাই সোধে যে ৰবিদা মই জিম যাব বিচাৰিছোঁ মই জিম যাওঁ মই কোনটো জিমত যাওঁ মোক কোনে শিকাব কি কথা কি কথা সোধে মই তেওঁলোকক ডাইৰেক্টলি এটা কথা কওঁ যে জিম যাব নালাগে আগে ঘৰত বহ আৰু 5 দিন সময় চিন্তা কৰোঁ যে হাউ বেড ইউ ৱান্ট টু বিল্ড ইয়াৰ ফিজিক কিমান ভয়ংকৰভাৱে লাগে তাৰমানে আগেতো মনত ডিচাইড হ'ব লাগে এতিয়া তেওঁ মনতে ক'ব যে নাই মোক লাগিব এট এনি কষ্ট মই ফিট হৈ থাকিব বিচাৰিছোঁ মই মাছল বিল্ড কৰিব বিচাৰিছোঁ তেতিয়া মই কওঁ যে ইউ গ' টু দিছ জিম টক টু দিছ কোচ তাৰ আগতে কিন্তু মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব ঠিক তেনেকৈ তোমালোকো এতিয়া আগলৈ যেতিয়া গৈ থাকিবা তোমালোকে কিমান তোমালোকক আজিৰ পজিশ্যনটো লাগে মিনিমাম এইটো পজিশ্যন তুমি ধৰি ল'ব লাগিব দিছ ইজ দ্য মিনিমাম লেভেল যি হ'ব ইয়াৰ ওপৰত হ'ব সেইটো হ'ব লাগিলে আৰু কিমান চেক্ৰিফাইচেছ কৰিব লাগিব ইউ হেভ টু থিংক এবাউট দেট আৰু লগতে বয়সটোৰ অনুসাৰে তোমালোকৰ চেলেঞ্জ সেইটো যে তোমালোকে সৰু ল'ৰা ছোৱালী হৈ আছা এতিয়া সেইটো পটকৈ তোমালোকে এইটোও বাদ দিব নোৱাৰা ইউ হেভ টু এনজয় ইয়াৰ চাইল্ডহুড এজ ৱেল এনেকৈ প্ৰেক্টিছ কৰিব ডিচিপ্লিন লাইফ এটা আহিব তাৰ মাজত ইউ হেভ টু এনজয় ইয়াৰ লাইফ এজ এ চাইল্ড অলছো গতিকে দুইটা বস্তু বেলেঞ্চ কৰিলে ইট উইল বি এ ভেৰি বিগ চেলেঞ্জ ফৰ ইউ গতিকে এই চেলেঞ্জটো মিট আপ কৰা
আশ্বিনটো সদায় আগত ৰাখিবা, বি ভেৰি পজিটিভ টুৱৰ্ডছ লাইফ। এজন ভাল খেলুৱৈ হ'ব লাগিলে অন্তৰৰ পৰা এজন ভাল মানুহ হোৱাটো বিৰাট প্ৰয়োজনীয়, কাৰণ খেলৰ সময়ত আজি বাজি চিন্তা মূৰলৈ আহিব নালাগে, সেইটো নাহিবলৈ হ'লে ইউ ফিল ভেৰি পজিটিভ, ৰাইট? গতিকে পজিটিভিটি ৰাখি তোমালোক আগবঢ়া। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, মোৰ দীৰ্ঘায়ু হোৱা, সুস্বাস্থ্যৱান হৈ থাকা, সদায় ভাগ্যই তোমালোকৰ চাপ দিয়ক, আৰু ভাল কৰি কৰি গৈ থাকা। চ' থেংক ইউ ছ' মাছ, আৰু কংগ্ৰেচুলেশ্যনছ ওৱান্স এগেইন, আৰু অভিভাৱকসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ।